নমস্কাৰ মিডে 18 লৈ স্বাগতম ষ্টুডিঅত মই পাপৰি প্ৰথমতে এটা ব্ৰেকিং নিউজ বিজেপি ৰাজ্যসভাৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে অসমৰ পৰা প্ৰাৰ্থী হ'ব সৰ্বানন্দ সোণোৱাল অসমত এখন আহনৰ বাবে হ'ব উপনিৰ্বাচন কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল হ'ব বিজেপিৰ প্ৰাৰ্থী মাজুলীৰ বিধায়ক পদ ত্যাগ কৰি কেন্দ্ৰীয় মন্ত্ৰী হৈছিল সোণোৱাল পুনৰ এবাৰ কৈছো এই মুহূৰ্তত যে বিজেপিৰ ৰাজ্যসভাৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে অসমৰ পৰা প্ৰাৰ্থী হ'ব সৰ্বানন্দ সোণোৱাল অসমত এখন আসনৰ বাবে হ'ব উপনিৰ্বাচন আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল হ'ব বিজেপিৰ প্ৰাৰ্থী মাজুলীৰ বিধায়ক পদ ত্যাগ কৰি কেন্দ্ৰীয় মন্ত্ৰী হৈছিল সোণোৱাল এই মুহূৰ্তত তালিকা ঘোষণা কৰা হৈছে আৰু সৰ্বানন্দ সোণোৱাল অসমৰ ৰাজ্যসভাৰ প্ৰাৰ্থী হ'ব ৰাজ্যসভাৰ প্ৰাৰ্থীৰ তালিকা যিহেতু ঘোষণা কৰা হৈছে বিজেপিৰ ৰাজ্যসভাৰ প্ৰাৰ্থীৰ তালিকা ঘোষণাত ৰাজ্যসভা আসনৰ প্ৰাৰ্থী হৈছে সৰ্বানন্দ সোণোৱাল অসমত এখন ৰাজ্যসভা আসনৰ বাবে এই উপনিৰ্বাচন হ'ব আৰু অসমত যিখন আসনৰ বাবে উপনিৰ্বাচন হ'ব তাত ইতিমধ্যে আমি কৈছোঁ যে মাজুলীৰ বিধায়ক পদ ত্যাগ কৰি কেন্দ্ৰীয় মন্ত্ৰী হোৱা সৰ্বানন্দ সোণোৱাল হ'ব প্ৰাৰ্থীগৰাকী মঙলদ অট' চালকৰ জঘন্য কাণ্ড দুই মহিলাক কাষত বহুৱাই অট' চালকৰ অশ্লীলতা চলন্ত অট'ত দুগৰাকী যুৱতীক বহুৱাই অশ্লীল ইংগিত দিছিল অট' চালকে সমগ্ৰ নিৰ্লজ্জ কাণ্ড ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰে ঋতুৰাজ ডেকা নামৰ দৰঙৰ মহলীয়াপাৰা যুৱকজনে কৰিলে ভাইৰেল ঋতুৰাজ ডেকা আৰু অট' চালক মঙলদৈ মোল্লাপাৰা গাঁৱৰ মুকুল আলী ইউৰোফে কলাক গ্ৰেপ্তাৰ কৰা হৈছে দুদিন পূৰ্বে দৰঙৰ দুনি অঞ্চলৰ দুগৰাকী ছাত্ৰী মঙলদৈৰ পৰা ঘৰলৈ উভতি গৈছিল কলাৰ অট'ত অট' চালক কলাই সন্মুখৰ আসনত দুয়োজনীক দুই বিপৰীত দিশত বহুৱাই বাটত অশ্লীল ইংগিত দিয়ে এই কথা এগৰাকী ছাত্ৰীয়ে ভিডিঅ' কৰি ঘনিষ্ঠ বন্ধু এজনক অট' চালকৰ বিৰুদ্ধে পদক্ষেপ ল'বলৈ আহ্বান জনায় কিন্তু ঋতুৰাজ ডেকা নামৰ বন্ধুজনে ছ'চিয়েল মিডিয়াতহে আপলোড কৰে দৰং আৰক্ষীৰ আই টি চেলে বিষয়টো পৰীক্ষা কৰি তদন্ত চলায় আৰু পুনতে ঋতুৰাজ আৰু পাছলৈ অট' চালক কলাক কৰায়ত্ব কৰে ছাত্ৰীগৰাকীৰ এজাহাৰৰ ভিত্তিত কলা আৰু ছ'চিয়েল মিডিয়াত অশ্লীল ভিডিঅ' আপলোড কৰাৰ অপৰাধত ঋতুৰাজক কৰায়ত্ব কৰা হৈছে মঙলদৈ অট' চালকৰ জঘন্য কাণ্ড দুই মহিলাক কাষত বহুৱাই অট' চালকৰ অশ্লীলতা চলন্ত অট'ত দুজনী যুৱতীক বহুৱাই অশ্লীল ইংগিত দিয়া অট' চালকে সমগ্ৰ নিৰ্লজ্জ কাণ্ড ছ'চিয়েল মিডিয়াত ইতিমধ্যে ভাইৰেল হৈছে ভাইৰেল কৰিছে ঋতুৰাজ ডেকা নামৰ এজন যুৱকে যিজন যুৱকৰ ঘৰ হৈছে দৰঙৰ মহলীয়াপাৰাত ঋতুৰাজ ডেকা আৰু অট' চালক মঙলদৈৰ মোল্লাপাৰা গাঁৱৰ মুকুল আলী ওৰফে কলাক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুদিনৰ পূৰ্বে দৰঙৰ দুনি অঞ্চলৰ দুগৰাকী ছাত্ৰীক মঙলদৈৰ পৰা ঘৰলৈ উভতি গৈছিল কলাৰ অট'ত অট' চালক কলাই সন্মুখৰ আসনত দুয়োজনীকে দুই বিপৰীত দিশত বহুৱাই বাটত অশ্লীল ইংগিত দিয়ে আৰু এই কথা ছাত্ৰীগৰাকীয়ে ভিডিঅ' কৰি ঘনিষ্ঠ বন্ধু এজনক অট' চালকৰ বিৰুদ্ধে পদক্ষেপ ল'বলৈ আহ্বান জনায় কিন্তু বন্ধু ঋতুৰাজে ছ'চিয়েল মিডিয়াতহে আপলোড কৰে দৰং আৰক্ষীৰ আই টি চেলে বিষয়টো পৰীক্ষা কৰি তদন্ত চলায় ছাত্ৰী দুগৰাকী অশ্লীলতা প্ৰদৰ্শন কৰিছিল চলন্ত অট'ত এটা অশ্লীলতা প্ৰদৰ্শন কৰিছিল অশ্লীল ইংগিত দিছিল আৰু সেই বস্তুখিনি তেওঁলোকে কেপচাৰ কৰিছিল আৰু সেই কেপচাৰ কৰা যিখিনি ভিডিঅ' সেই ভিডিঅ'টো আৰু এজন লোকে এইটো ছ'চিয়েল মিডিয়াত তেওঁ এইটো ভাইৰেল কৰিছিল আৰু সেইটোৰ ওপৰত বেছ কৰি আমি যিগৰাকী মহিলা আছিল মহিলাগৰাকীয়ে আজি এখন এফ আই আৰ দিছে আৰু এটা গোচৰ আমি ৰুজু কৰিছোঁ আৰু এই গোচৰৰ ভিত্তিত যিজনে অশ্লীলতা প্ৰদৰ্শন কৰিছিল এই ছোৱালী দুগৰাকীক তেওঁলোকক আমি তেওঁক আমি গ্ৰেপ্তাৰ কৰিছোঁ আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক নৱজ্যোতি মহন্ত গতিকে নৱই আমাক আৰু অধিক জনাব পাৰিব নৱ আপোনাৰ পৰা আমি প্ৰথমতে ঘটনাৰ সবিশেষ যিহেতু আমি আমাৰ দৰ্শকসকলক কৈছোঁ কিন্তু আৰু কি হয়তো তথ্য থাকিব পাৰে এগৰাকী যুৱক আন এগৰাকী যুৱকৰ নামো ইয়াত সন্নিৱিষ্ট হৈছে ঋতুৰাজ ডেকা আৰু ইফালে অট' চালক গতিকে দুয়োটা কথা আপুনি সামৰি আমাক জনাওক নৱ বাপৰি এটা ঘটনা সংঘটিত হৈছিলে আজি কিছুদিন পূৰ্বে আৰু এই ঘটনাটো পোহৰলৈ আহিছিলে আচলতে ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' ভাইৰেল হৈছিল যিজন যুৱকৰ কথা কোৱা হৈছিল যিজন যুৱকে ছ'চিয়েল মিডিয়াত সেই ভিডিঅ'টো এৰি দিছিল আৰু ইয়াৰ পিছতেই এজনৰ পিছত আন এজনলৈ সেই ভিডিঅ' ডাউনলোড কৰি তেওঁলোকে ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছিল আৰু অৱশেষত এই যি ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা ভিডিঅ'টোৰ ভিত্তিতেই আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছিল যে ক'ৰ পৰা আহিছে ভিডিঅ'টো বা কোনে এই ভিডিঅ'টো কৰিছে সমগ্ৰ যেতিয়াই তদন্ত আৰম্ভ কৰিছিল তেতিয়াই প্ৰায় পৰিছিলে দুগৰাকী ছাত্ৰীয়ে এগৰাকী ছাইডত বহুৱাই লৈ সেইগৰাকী চালকে তেওঁ এই ধৰণৰ কাণ্ড সংঘটিত কৰিছিল জঘন্য কাণ্ড বুলি ক'ব লাগিব আৰু ইয়াৰ পিছতেই আৰক্ষীয়ে সেই দুগৰাকী ছাত্ৰীৰ এখন এজাহাৰৰ ভিত্তিত ইতিমধ্যে লোকজনক গ্ৰেপ্তাৰ কৰিছে আৰু আনজন যুৱক যিজন যুৱকৰ কথা আছে তেওঁ এই ভিডিঅ'টো প্ৰথমতে ভাইৰেল কৰিছিলে ছ'চিয়েল মিডিয়াত আৰু সেই
কারণে তেওঁকো ইতিমধ্যে আরক্ষী গ্রেপ্তার করে সোধপোছ অব্যাহত রাখিছে বর্তমান। আর সবিশেষ তথ্য আরক্ষী ইতিমধ্যে অন্য জানা নাই যদিও, কিন্তু এই ক্ষেত্রে আরক্ষী প্রতিটি মুহূর্তত যে হস্ত হয়ে আছে আর আই টি সেলে ইতিমধ্যে এই যুবক দুজনক গ্রেপ্তার করেছে। দুজন যুবককে গ্রেপ্তার করেছে। নবজ্যোতি মহন্ত, আপনার ধন্যবাদ জানাইছো। সমগ্র নির্লজ্জ কাণ্ড সোশ্যাল মিডিয়াতো ভাইরেল করা হয়েছে। ঋতুরাজ ডেকা নামের এজন যুবকে ভাইরেল করেছিল। ইতিমধ্যে ঋতুরাজ ডেকাকো গ্রেপ্তার করেছে আরক্ষী। অটো চালক মুকুল আলীকো আরক্ষী গ্রেপ্তার করেছে। গতি আরক্ষী ইতিমধ্যে নবয় কোয়া অনুসরি যে আরক্ষী তৎপরতার এই ভূমিকা গ্রহণ করেছে আর যাতে যথোপযুক্ত শাস্তি বিহিব পারে তার বাবে আরক্ষী ইতিমধ্যে তদন্ত আরম্ভ করেছে সমগ্র ঘটনা। কলিয়াবৰত দৈনিক বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত। খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বন্য হস্তীয়ে জনাঞ্চলত প্ৰৱেশ কৰি নিশা হলে উপদ্ৰৱ চলায় কলিয়াবৰৰ ভিন্ন প্ৰান্তত। প্ৰতি নিশা শিলঘাট কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ কাষৰীয়া সোণাৰী গাঁৱতে উপদ্ৰৱ চলায়। বন্য হস্তীয়ে এঘৰৰ গৃহ ভঙাৰ লগতে অনিষ্ট সাধন কৰে বহু সম্পত্তি। ভঁৰালৰ ধান খাই তহিলং কৰে বন্য হস্তীয়ে। উল্লেখযোগ্য যে কলিয়াবৰৰ সোণাৰী গাঁৱৰ ৰাইজৰ লগতে সমগ্ৰ কলিয়াবৰবাসী ৰাইজে বছৰ বছৰ ধৰি হাতীৰ সন্ত্ৰাসত ভুগিবলগীয়া হৈছে। হাতী মানুহৰ সংঘাতৰ ফলত কলিয়াবৰৰ ৰাইজে নিজৰ ধন সম্পত্তিৰ লগতে জীৱন হেৰুৱাবলগীয়া হৈছে যদিও এই ক্ষেত্ৰত বন বিভাগে কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী ৰাইজে। আহি ভঁৰাল ভাঙে, তাৰপৰা পাকঘৰ ভাঙে, ভাঙি পেলাই সাংঘাতিক দিশ অনিষ্ট কৰিছে। আমাৰ ওচৰতে যদিও এটা ফৰেষ্ট বিট অফিচ আছে, তেওঁলোকক ফোন কৰি থাকিলেও ফোন নুঠায়, তেওঁলোক নাহে, তেওঁলোকে আমাক নিৰাপত্তাও নিদিয়ে। গতিকে মই মহকুমা প্ৰশাসনৰ জৰিয়তে অসম চৰকাৰলৈ অনুৰোধ জনাইছোঁ যে আমাৰ ইয়াত যদি ভাল এটা হাতীৰ প্ৰটেকশ্যনৰ ব্যৱস্থা কৰি নিদিয়ে তেনেহ'লে সোণাৰী গাঁৱত হয়তো এটাও ঘৰ নাথাকিব। আৰু সোণাৰী গাঁৱৰ যি লহপহকৈ বাঢ়ি অহা পথাৰৰ শস্য গেৰ ধৰা ধান হয়তো এমুঠিও ধান ৰাইজে। কোকৰাঝাৰত আৰক্ষীৰ এনকাউণ্টাৰ। কোকৰাঝাৰৰ লাংচুঙত প্ৰতি নিশা আৰক্ষী এনকাউণ্টাৰ কৰে। এনকাউণ্টাৰত নিহত হৈছে দুজন ইউ এল বিৰ সদস্য। নিহত সদস্য জয়জনক কুমাৰ ব্ৰহ্ম আৰু জাংচাৰ মুছাহাৰী। নিহত দুই সদস্য কোকৰাঝাৰৰ বিস্মৰী অঞ্চলত ধন দাবী জড়িত থকাৰো অভিযোগ আছে। কোকৰাঝাৰৰ আৰ এন বি হাস্পাতালত যিহেতু মৃতদেহ দুটা ৰখা হৈছে। উল্লেখ কৰিব পাৰি যে পৃথক বৰুভূমিৰ দাবীৰে নতুনকৈ জন্ম হৈছিল এই সংগঠনটোৰ। ধন দাবী কাৰ্যত লিপ্ত আছিল। আৰক্ষীয়ে ইতিমধ্যে এনকাউণ্টাৰ কৰিছে লাংচুং। কোকৰাঝাৰ লাংচুং এক ঘন হাবিৰে আৱৰা, জংঘলৰে আৱৰা এই ঠাই য'ত এনকাউণ্টাৰ কৰা হৈছে। প্ৰতি নিশাৰ ভাগত দুই সদস্য ধন দাবী কাৰ্যত লিপ্ত আছিল বুলি আৰক্ষীয়ে সদৰি কৰিছে আৰু বৰ্তমান দুয়োটা মৃতদেহ আৰ এন বি হাস্পাতালত ৰখা হৈছে। বৰাকত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। দুদিনীয়া কাৰ্যসূচীৰে বৰাকৰ আৰ এছ এছৰ হেডকোৱাৰ্টাৰত হিমন্ত বিশ্ব শৰ্মা। মিনি সচিবালয়ৰ কামৰ অগ্ৰগতিৰ বুজ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। শিলচৰ বাইপাছৰ কাম পৰিদৰ্শন কৰিব। শিলচৰ ৰেডক্ৰছৰ আধাৰশিলা স্থাপন কৰিব। শিলচৰ মেডিকেল কলেজত 40 বিচনাযুক্ত আই চি ইউ আৰু 20 শিশু আই চি ইউ মুকলি কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিভিন্ন ভাষিক সংগঠনৰ সৈতেও আলোচনাত মিলিত হ'ব। কাইলৈ যিহেতু কেইবাটাও কাৰ্যসূচী আছে, মুখ্যমন্ত্ৰীগৰাকীয়ে সেই কাৰ্যসূচীতো অংশগ্ৰহণ কৰিব। অৰ্থাৎ দুদিনীয়া ভ্ৰমণসূচী আৰু এই দুদিনীয়া ভ্ৰমণসূচীত অতি ব্যস্ততাপূৰ্ণভাৱে কাৰ্যসূচীসমূহ গ্ৰহণ কৰা হৈছে। গতিকে সেইসমূহ কাৰ্যসূচী আজিৰ দিনটোতো আছে আৰু কাইলৈৰ দিনটোতো আছে। আমি এই মুহূৰ্তত কৈ গৈছোঁ মিনি সচিবালয়ৰ কামৰ অগ্ৰগতিৰ বুজ লোৱাৰ সমান্তৰালভাৱে চিকিৎসালয়তো 40 বিচনা কথা বা শিলচৰ ৰেডক্ৰছৰ আধাৰশিলা স্থাপন এনেধৰণৰ বহু কাৰ্যসূচী আছে। আই চি ইউ 40 বিচনাযুক্ত আই চি ইউ মুকলি কৰিব আৰু ইতিমধ্যে উপস্থিত হৈছেগৈ মুখ্যমন্ত্ৰীগৰাকী। উভতি আহিছোঁ বিৰতিৰ পাছত। লাভলীনা বৰগোহাঁইৰ অন্য এক অভিলেখ। নিলামত 1.9 কোটি টকাৰ দাগ উঠিছে লাভলীনাৰ বক্সিং গ্লোভছৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উপহাৰ দিছিল লাভলীনাৰ বক্সিং গ্লোভছযোৰ। জন্মদিনৰ দিনা প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁ লাভ কৰা এই উপহাৰসমূহ নিলাম আৰম্ভ কৰিছিল আৰু নিলামৰ প্ৰথম দিনাই 1.9 কোটি টকা দাগ উঠিছে লাভলীনাৰ গ্লোভছযোৰত। গ্লোভছযোৰৰ বেষ্ট প্ৰাইচ আছিল 80 টকা। উল্লেখযোগ্য যে উক্ত গ্লোভছযোৰেৰে লাভলীনাই আজৰি আনিছিল অলিম্পিকৰ ব্ৰঞ্জৰ পদক। নিলামত এই পৰ্যন্ত দ্বিতীয় সৰ্বাধিক মূল্য পাইছে নীৰজ চোপ্ৰাৰ সোণৰ পদক জয় কৰা যাঠিপাতে। প্ৰথম দিনাই নীৰজ চোপ্ৰাৰ যাঠিৰ মূল্য নিৰ্ধাৰণ হয় 1.55 কোটি টকা আৰু নিলামৰ এই প্ৰথম দিনাই আকাশলংগী
মূল্য লাভ করে দুই অলিম্পিক বিজয়ী ক্রীড়া সঁজুলিয়ে। অনলাইন যোগে হওয়া এই নিলাম 19 সেপ্টেম্বরলৈ মুকলি থাকিব। নিলামত প্রাপ্ত ধনসমূহ নমামি গঙ্গা প্রকল্পত ব্যবহার করা হব। পুনরাবার কৈছো, লাভলীনা বৰগোহাঁইৰ অন্য এক অভিলেখ, নিলামত 1.9 কোটি টাকার ডাক উঠিছে লাভলীনার বক্সিং গ্লোভসর। প্রধানমন্ত্রী নরেন্দ্র মোদীক উপহার দিছিল লাভলীনার বক্সিং গ্লোভসর। জন্মদিনের দিনা প্রধানমন্ত্রী মোদিয়ে লাভ করা উপহার সমূহ নিলাম আরম্ভ করেছিল। নিলামর প্রথম দিনা 1.9 কোটি টাকা ডাক উঠিছে লাভলীনার গ্লোভসর। গ্লোভসরের বেস্ট প্রাইস আছিল 80 লাখ টাকা। উল্লেখযোগ্য যে উক্ত গ্লোভসজোড়ে লাভলীনায় অলিম্পিকের ব্রঞ্জর পদকও আজরি আনিছিল। নিলামত এই পর্যন্ত দ্বিতীয় সর্বাধিক মূল্য পাইছে নীরজ চোপড়ার সোণর পদক জয় করা জাঠি পাতে। প্রথম দিনায় নীরজ চোপড়ার জাঠির মূল্যায়ন নির্ধারণ করা হয়েছিল 1.55 কোটি টাকা। নিলামর এই প্রথম দিনায় আকাশলঙ্গী মূল্য লাভ করে দুই অলিম্পিক বিজয়ী ক্রীড়া সঁজুলিয়ে। অনলাইন যোগে হওয়া এই নিলাম 19 সেপ্টেম্বরলৈ মুকলি থাকিব। নিলামত প্রাপ্ত ধনসমূহ নমামি গঙ্গা প্রকল্পত ব্যবহার করা হব। নিলামর যে প্রক্রিয়া সেয়া তিনদিন ধরে চলিব। গতি লাভলীনার গ্লোভসর এটা মূল্য কথা আমি ইতিমধ্যে কোথায় যে কিমান মূল্যত নিলাম হয়েছে আর অন্য এক অভিলেখ বলে কব পারি লাভলীনার আর যোর গ্লোভসর কথা আমি উল্লেখ করছো, সেই গ্লোভসর যেহেতু প্রধানমন্ত্রী নরেন্দ্র মোদীক উপহার হিসাবে দিয়েছিল লাভলীনায়, আর তারপরে এটা নিলাম আরম্ভ করেছে। জন্মদিনের দিনাখনেই নিলাম আরম্ভ করেছিল প্রধানমন্ত্রীগুলো তিনদিনের এই নিলাম। গতি এই নিলামত প্রথমতে আছে, তালিকার প্রথমতে আছে লাভলীনার গ্লোভসজোর, আর দ্বিতীয় স্থানত আছে নীরজ চোপড়ার জাঠিপাত। গতি জাঠিপাত আছে দ্বিতীয় স্থানত। আর আপনার এক প্রকার কব পারি যে কিমান আসলে লাভলীনার অনুরাগী থাকিব পারে, লাভলীনাক লৈ কিমান গৌরবান্বিত হব পারে। আর এই নিলাম প্রক্রিয়াতে দেখিলে পাওয়া গেছে যে শীর্ষত আছে লাভলীনার গ্লোভসজোর, অন্য একটা অভিলেখ এক প্রকার। এক কথা যদি আমি কোথাও অন্য একটা অভিলেখ বলে এক প্রকার কব পারি। প্রধানমন্ত্রী নরেন্দ্র মোদীক গ্লোভসজোর উপহার দিছিল, আর লগতে এই কথা উল্লেখ করব পারি যে এই নিলাম যে কার্য সেয়া তিনদিনিয়াক থাকিব। নিলাম প্রক্রিয়া তিনদিন ধরে চলিব। আর ইতিমধ্যে আমি কোথাও আমি গঙ্গাত কামত এইখিনি যি পাব, যি টাকা পাব সেয়া নমামি গঙ্গার ক্ষেত্রত ব্যবহার করা হব বলেও ইতিমধ্যে কোয়া হয়েছে। যে যে প্রকল্প আছে নমামি গঙ্গার যে প্রকল্প আছে, গতি সেই প্রকল্পত এই প্রাপ্ত ধনসমূহ লগা হব। এই মুহূর্তত আমি এসোসিয়েট এডিটর পার্থর সহ পার্থ বরার সহ আমি সংযুক্ত হয়েছো। পার্থয় আমাক জানাব পুনপটিয়াকৈ। পার্থ, যেহেতু আমি এক প্রকার কৈছো যে অন্য একটা লাভলীনার অভিলেখ বলে কব পারি, আর আমার একটা সচাকয়ে ভাল লগা খবর। গতি শীর্ষ যেহেতু লাভলীনার গ্লোভসজোর আছে, আপনি আমাক আরো সবিস্তারে এইখানে কথা জানাক। পাপুর ইতিমধ্যে আপনি জানাইছে শীর্ষত আছে লাভলীনার গ্লোভসজোর, আর সেই গ্লোভসজোরে লাভলীনায় আজরি আনিছিল টোকিও অলিম্পিকের ব্রঞ্জর পদক। আর প্রথম দিনট লাভলীনার গ্লোভসজোরে অভিলেখ স্থাপন করেছে, এক রেকর্ড করেছে। কারণ লাভলীনার গ্লোভসজোরে যে নিলাম আরম্ভ হয়েছিল প্রধানমন্ত্রীর যেসমূহ উপহার বিভিন্ন সময় পাইছিল, সেই উপহারসমূহ নিলাম প্রধানমন্ত্রীর জন্মদিনের দিনেরপরা আরম্ভ হয়েছিল। আর লাভলীনায় যেটা টোকিও অলিম্পিক্স গ্লোভস ব্রঞ্জ জয় করে আসছিল, আহি ভারতবর্ষলৈ ঘুরে আহি প্রধানমন্ত্রীক সাক্ষাৎ করেছিল, তেতিয়া তেওঁ এই যে গ্লোভস, এই গ্লোভসজোর প্রধানমন্ত্রী উপহার দিছিলে। ঠিক তেনেধরনের নীরজ চোপড়ায় সোণর পদক আজি অনা যেডাল জেভলিন, সেই জেভলিনডাল প্রধানমন্ত্রীক উপহার দিছিলে। আর সেইসমূহ সামগ্রী, ই সামগ্রী, ই অকশন, ই নিলাম আরম্ভ করেছিল প্রধানমন্ত্রীগিয়ে। বিশেষ কেন্দ্রীয় সাংস্কৃতিক মন্ত্রণালয়ে এই কাম করেছিল, আর কালিরপরা এই নিলাম আরম্ভ হয়েছে। আর এই নিলাম মুকলি হয়ে থাকবে, এই নিলাম চলি থাকবে অহা 17 অক্টোবরলৈ। আর সকলকে ডর খবরটা হয়েছে নিলামের প্রথম দিনায় লাভলীনার যোভস, যোভসজোর লাভলীনায় স্বাক্ষর করে থাকে, সেই গ্লোভসজোরে সর্বাধিক বিদ, ক্ষমা করব, সর্বাধিক বিদ লাভ করেছে, সর্বাধিক মূল্য লাভ করেছে। কালি লাভলীনার গ্লোভসজোরে লাভ করেছিল কিমান, 1.9 কোটি টাকা, 1.9 কোটি টাকা লাভলীনার গ্লোভসজোর কিনবলে কোনো সদাশয় ব্যক্তি প্রস্তুত আসে, সাজু আছে। লাভলীনার গ্লোভসজোরের বেস্ট প্রাইস আছে 80 লাখ টাকা, আর কালির দিনট লাভলীনার গ্লোভসজোরের হায়েস্ট বিডিং আসে 1.9 কোটি টাকা। আর সকলকে ডর খবরটা হয়েছে এই বিডিং যেহেতু চলি আছে, আর 17 অক্টোবরলৈ বিডিং চলি থাকবে। এই মুহূর্তে আমি চেক করেছিল pmmementos.gov.in এই ওয়েবসাইট, যে ওয়েবসাইটের জড়িয়ে নিলাম করবা যায়, নিলামত অংশগ্রহণ করবেন, সেই ওয়েবসাইটত আমি প্রত্যক্ষ করেছিল এই মুহূর্তে লাভলীনার গ্লোভসজোরের মূল্য হয়েছে 10 কোটি টাকা। আর যেহেতু এই নিলাম প্রক্রিয়া অহা 7 অক্টোবরলৈ চলি থাকবে, এই মুহূর্তে কিমান হবগে আকাশলঙ্গী মূল্য লাভলীনার গ্লোভসজোর সেই কথা কব পড়া না যায়। হয় মই এই মুহূর্তে
মই এই মুহূর্তে কথা পাতিব বিচাৰিম রোহিত গগৈৰ সৈতে জ্যেষ্ঠ সাংবাদিক রোহিত গগৈ কি কব বিচাৰিব লাভলিনাৰ পিতৃয়ে যিযোৰ গ্লভছ কিনি দিছিলে সেয়া বহুত কষ্টৰে কিনি দিছিলে কিন্তু আজিৰ তাৰিখত আজি এই মুহূৰ্তত লাভলিনাৰ গ্লভছযোৰ মূল্য হৈছেগৈ 10 কোটি টকা আৰু সেয়া বাঢ়ি থাকিব হয় পাঠকজীয়েতো ক'ব লাগিব আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে নিলামৰ মূল্য বাঢ়ি গৈ আছে কিন্তু এটা কথা ক'ব লাগিব যে গোলাঘাট জিলাৰ বৰপথাৰৰ যি আচলতে ভিতৰুৱা গাঁও সেই ভিতৰুৱা গাঁৱৰ পৰা বহু কষ্টৰে লাভলিনা ওলাই গৈছে লাভলিনাই আচলতে তেওঁ নিজাববীয়া প্ৰচেষ্টাত সেই সময়ত আচলতে কোনো ধৰণৰ ক্ৰীড়াৰ তাত আন্তঃগাঁথনি নাই ক্ৰীড়াৰ আন্তঃগাঁথনি নোহোৱা অৱস্থাতো তেওঁ আচলতে খেলৰ প্ৰতি নিজে আগ্ৰহী হৈ আৰু দেউতাকে তেওঁ পূৰ্বে উল্লেখ কৰিছে যে মাত্ৰ তেওঁ বাগানত চাকৰি কৰিছিল 2000 টকা তেওঁ মাহে ইনকাম কৰিছিল 2000 টকা 2000 টকা দৰমহা পাই তাইক আচলতে খেলৰ সামগ্ৰী ক্ৰয় কৰি দিছিল দেউতাকে তো সেইটো কাৰণে তাই আচলতে যি পিছপৰা অঞ্চলটোৰ পৰা এই পৰ্যায় যে পাইছেগৈ সেইটো এটা আচলতে গোলাঘাটৰ লগতে ৰাজ্যৰ লগতে দেশৰ বাবে এক গৌৰৱৰ কথা বাপৰি যথেষ্ট গুৰুত্বপূৰ্ণ কথা পিতৃয়ে মাত্ৰ দৰমহা পাইছিল 2000 টকা আৰু সেই 2000 টকা দৰমহাৰে পিতৃয়ে লাভলিনালৈ আগবঢ়াই দিছিলে গ্লাভছ আৰু সেই গ্লাভছযোৰ পিন্ধি লাভলিনাই এক প্ৰকাৰ ক'ব পাৰি প্ৰথম কথা হৈছে ৰোহিত গগৈ ইতিমধ্যে কৈছে যে কেৱল ৰাজ্য বুলি নহয় সমগ্ৰ দেশ সমগ্ৰ বিশ্বৰে চাবলৈ গ'লে এটা অনুকৰণীয় দিশ অনুকৰণ কৰিব লাগে আৰু তাতোকৈ আৰু এটা ভাল লগা কথা পাৰ্থ যে এই গ্লভছযোৰ যিযোৰ বিশেষ গ্লভছ যাৰ মূল্য বৰ্তমান আপুনি জনোৱা মতে শেহতীয়া এই মুহূৰ্তৰ আপডেট যে 10 কোটি গতিকে আৰু হয়তো অধিক হ'ব কাৰণ 3 দিন ধৰি চলিব কিন্তু এই গ্লভছযোৰত আবেগ সোমাই আছে পাৰ্থ কাৰণ পিতৃয়ে সেই 2000 টকাৰ দৰমহাৰে এযোৰ গ্লভছ তেওঁ খেলৰ সামগ্ৰী ক্ৰয় কৰি দিছিল তাৰ ভিতৰত গ্লভছযোৰো আছিল গতিকে এক আবেগ আছে এই গ্লভছযোৰত পাৰ্থ হয় পাপৰি মই দৰ্শকক দেখুৱাব বিচাৰিম 10 কোটিৰ মূল্যটো এয়া হৈছে PM.MEMENTOS.GOV.INৰ ৱেবছাইটত যি ই অকশ্যন বৰ্তমান চলি আছে যি ই অকশ্যন 17 অক্টোবৰলৈকে 7 অক্টোবৰলৈকে চলি থাকিব সেই ই অকশ্যনত লাভলিনাৰ গ্লাভছযোৰৰ এই মুহূৰ্তৰ মূল্য হায়েষ্ট কোটেড প্ৰাইচ টিল নাও ইজ 10 ক্ৰ'ৰ্চ গতিকে এইটো সঁচাকৈ আপুনি যিটো কথা উল্লেখ কৰিছে সঁচাকৈ এটা গৌৰৱৰ কথা দেশৰ কাৰণে ৰাজ্যৰ কাৰণে গোলাঘাটবাসীৰ কাৰণে ইতিমধ্যে ৰোহিত গগৈ কলৈ পিতৃয়ে অতি কষ্টৰে নিজৰ উপাৰ্জনেৰে গ্লভছ এযোৰ আগবঢ়াই দিছিলে নিজৰ কন্যাক আৰু নিজৰ সেই কন্যাই আজি জগত জিনিছে আজি বিশ্বক্ৰীড়াত তেওঁ জয়ী হৈছে বিশ্বক্ৰীড়াত তেওঁ ব্ৰঞ্জ এযোৰ এবলৈ সক্ষম হৈছে আৰু সেই লাভলিনাই স্বাক্ষৰ কৰা গ্লভছযোৰ আজি কিনিবলৈ মানুহ সাজু হৈছে 10 কোটি টকাত আজিৰ দিনটো 10 কোটি টকাত আৰু এই মূল্য বাঢ়িব আৰু লগতে আমি পাহৰিলে নহ'ব নীৰজ চোপ্ৰা নীৰজ চোপ্ৰা জাতিডালেও এই মুহূৰ্তত মই প্ৰত্যক্ষ কৰিছিলোঁ 10 কোটি টকা আজৰি আনিবলৈ সক্ষম হৈছে সাজু আছে কোনো সদাশয় ব্যক্তি সেই জাতিডাল 10 কোটি টকাত ক্ৰয় কৰিবলৈ আৰু এই মূল্য আৰু বাঢ়িব জাতিডালৰ বেছ প্ৰাইচ আছিলে 1 কোটি টকা কিন্তু লাভলিনাৰ গ্লাভছযোৰৰ বেছ প্ৰাইচ আছিলে 80 লাখ টকা এই 1 কোটি টকা বেছ প্ৰাইচৰ জাতিডালৈ এই 10 কোটি টকা অতিক্ৰম কৰিছে এই মুহূৰ্তত আৰু যিহেতু 7 অক্টোবৰলৈকে এই নিলাম চলি থাকিব গতিকে আৰু অধিক মূল্য এই জাতিডালে বা এই গ্লাভছযোৰে পোৱাৰ সম্ভাৱনা আছে গতিকে ই এক আকাশলংঘী সংখ্যা চুবগৈ আৰু উল্লেখযোগ্য কথাটো হৈছে যি মূল্য প্ৰাপ্ত হ'ব এই নিলামৰ যোগেদি নিলাম যেতিয়া সমাপ্ত হ'ব সদৌশেষত যি মূল্য প্ৰাপ্ত হ'ব সেই মূল্য নমামি গংগে প্ৰকল্প অৰ্থাৎ ক্ষমা কৰিব গংগা পৰিষ্কাৰ কৰা যি কেন্দ্ৰীয় চৰকাৰৰ মিছন সেই মিছনত ব্যৱহাৰ কৰা হ'ব কেৱল এই ক্ৰীড়া সামগ্ৰীবোৰেই নহয় প্ৰধানমন্ত্ৰীয়ে বিভিন্ন সময় লাভ কৰা প্ৰায় 1100টা উপহাৰ নিলামত দিয়া হৈছে প্ৰধানমন্ত্ৰীৰ জন্মদিনৰ দিনাখনৰ পৰাই নিলাম আৰম্ভ হৈছে তাৰে অন্যতম এইকেইটা সামগ্ৰী আৰু বহু সামগ্ৰী আছে যিগৰাকী মহিলা হকী টীমৰ যিগৰাকী কেপ্টেইন আছিলে তেওঁৰ হকীৰ ষ্টিকডালো নিলামত ৰখা হৈছে তাৰ সমান্তৰালকৈ বেডমিণ্টনৰ যিসমূহ তাৰকা খেলুৱৈ আছে তেওঁলোকৰ বেডমিণ্টনৰ ৰেকেটসমূহ বা বেডমিণ্টনৰ ৰেকেটসমূহ থ'বলৈ যিবোৰ বেগ ব্যৱহাৰ কৰিছিল সেইসমূহ নিলামত দিয়া হৈছিল আৰু লাভলিনাৰ বক্সিংযোৰ অসমবাসীৰ কাৰণে সদাশয় অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ লাভলিনাৰ বক্সিঙৰ গ্লাভছযোৰে প্ৰথম দিনাই সৰ্বাধিক মূল্য লাভ কৰিবলৈ সক্ষম হৈছিল আৰু আজিৰ এই মুহূৰ্তত 10 কোটি টকা সৰ্বাধিক কোটেশ্যন তেওঁৰ গ্লাভছযোৰত দেখুৱাই আছে ধন্যবাদ পাঠক ধন্যবাদ জনাইছোঁ